24 ঘণ্টাত ৰাজ্যত আৰক্ষীৰ দুটাকৈ এনকাউণ্টাৰ, এটা গুৱাহাটীত আনটো ওদালগুৰিত। গুৱাহাটীত আৰক্ষীৰ গুলীত নিহত গাড়ীগাঁও ধৰ্ষণকাণ্ডৰ মূল অভিযুক্ত বিকি আলী। ইফালে ওদালগুৰিত আৰক্ষীৰ গুলীত নিহত হ'ল শিশু ধৰ্ষণত অভিযুক্ত ৰাজেশ মুণ্ডা। নিজৰ প্ৰেয়সীক দলবদ্ধ ধৰ্ষণ কৰাৰ অভিযোগ উঠিছিল এইজন বিকি আলীৰ বিৰুদ্ধে। যোৱা 19 ফেব্ৰুৱাৰীত আদাবাৰীৰ এখন হোটেলত বিকি আলীৰ লগতে তেওঁ 4 বন্ধু পিংকু আলী, ফয়জুল আলী, সুলেমান আলী আৰু ৰাজাই এই ভয়ংকৰ কাণ্ড সংঘটিত কৰিছিল। ভুক্তভোগী কিশোৰীগৰাকীৰ মাতৃয়ে পানবজাৰ মহিলা আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰাৰ পিছতে পলাতক হৈ আছিল আটাইকেইজন যুৱক। মঙলবাৰে দুপৰীয়া ভাগত পলাতক হৈ থকা বিকি আলীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। নিশা বিকি আলীক লগত লৈ গড়ভঙা অঞ্চলত লুকাই থকা আনকেইজন অভিযুক্তক কৰায়ত্ত কৰিবলৈ গৈছিল আৰক্ষী। এনে সময়তে আৰক্ষীৰ গাড়ীৰ পৰা পলাবলৈ চেষ্টা কৰা বিকি আলীক গুলিয়াই নিহত কৰে আৰক্ষীয়ে। আৰক্ষীয়ে প্ৰকাশ কৰা মতে পানবজাৰ মহিলা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া টুইংকল গোস্বামীৰ ছাৰ্ভিচ পিষ্টল কাঢ়ি লৈ পলাবলৈ চেষ্টা কৰিছিল বিকি আলীয়ে। গড়ভঙা এৰিয়াৰ অসম মেঘালয় সীমান্তৱৰ্তী এৰিয়া, তাত তেওঁ বাকী অভিযুক্তসকল সীমান্তৱৰ্তী অঞ্চলত আছে বুলি আমাক তালৈ লৈ যায়। টীমটোক লৈ যাওঁতে তেওঁ এটা জেগাত টীমটোক ৰখাই আগবাঢ়ি যাবলৈ সকলোকে কয়। তেওঁ নামি আগবাঢ়ি যাওঁতে টীমটোত থকা অলমিন পুলিচ ষ্টেচনৰ ভাৰপ্ৰাপ্ত বিষয়া টিংকল গোস্বামীৰ ছাৰ্ভিচেবল পদক আহি পলায়নৰ চেষ্টা কৰে আৰু দুইজাই গুলি আমাৰ টীমটোৰ ফালে মাৰে। টিংকল গোস্বামী আঘাতপ্ৰাপ্ত হয় আৰু ইন চেল্ফ ডিফেন্স আমাৰ টীমটোৰ ফালৰ পৰাও তেওঁ ৰখাবলৈ সহায় কৰিবলগীয়া হয়। নিশাই গুলিবিদ্ধ বিকি আলীক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ লৈ অনা হয়। ইফালে বিকি আলীৰ পৰিয়ালৰ অভিযোগ, পৰিকল্পিতভাৱে আৰক্ষীয়ে হত্যা কৰিছে বিকি আলীক। পৰিয়ালে জানিবলৈ দিয়া মতে নিজেই আত্মসমৰ্পণৰ বাবে ইচ্ছা প্ৰকাশ কৰি আৰক্ষীৰ হাতত ধৰা দিছিল বিকি আলীয়ে। যেতিয়া ল'ৰাটো আমাৰ যোগাযোগ নাছিল মাজতে, তাৰপিছত সি নিজে ফোন কৰি বেলেগৰ ফোনে দি আমাক কৈছে, খবৰ লৈছে আৰু। তেতিয়া আৰু আমি আমাৰ কথাখিনি বিপদখিনিৰ কথাটো কৰোঁ, কৈছে মই চেণ্ডাৰ কৰিম। মই সুধিলোঁ, সি কৈছে মই চেণ্ডাৰ কৰিম আব্বা। তেতিয়া তাৰপিছত কি কৰিলোঁ, চেণ্ডাৰ কৰা যদি বাবা তই অমুক অমুক পাহাৰতে তাতে ৰৈ থাকিবি, দামপুৰৰ পাহাৰ আছে, অঁ দামপুৰৰ পাহাৰ। তাৰপিছত লোকেল পুলিচক খবৰ দিলোঁ, 3 গৈছে আমাৰ লগত, গৈ কালি 10:15 হয়, তাৰপিছত লৈ গুচি আহিলে। তাৰপিছত আৰু গম নাপাওঁ। চেণ্ডাৰটো সি কালি কৰিছিল, কালি কৈছে, কালি ফোন কৰিছিল, মই চেণ্ডাৰ কৰিম বুলি কৈছিল। আমি আৰু আনিব গৈছিলোঁ আৰক্ষী লৈ, আৰক্ষী লৈ লগত লৈ নে তাৰে লোকেল আৰক্ষী, আৰু লৈ গৈ আমি তাক গতাই দিছোঁ। ইফালে ওদালগুৰিটো আৰক্ষীৰ হাতত নিহত হয় এটা শিশু ধৰ্ষণকাৰী। যোৱা 10 মাৰ্চত মাজবাটৰ ধনশ্ৰী চাহ বাগিচাত এটি কণমানিক ধৰ্ষণ কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা ৰাজেশ মুণ্ডাই মঙলবাৰে নিশা আৰক্ষী জিম্মাৰ পৰা পলাবলৈ চেষ্টা কৰিছিল। তদন্তৰ বাবে লৈ যোৱা ৰাজেশ মুণ্ডাই গাড়ীৰ পৰা জঁপিয়াই পলায়ন কৰাৰ সময়তে আৰক্ষীয়ে গুলিয়াই নিহত কৰে। ব্যুৰ' ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।